নমস্কাৰ মোৰ ইউটিউব চেনেল এনএছ ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে মোৰ ভিডিঅ' চাই ভাল পাইছে। পুনৰ এটা নতুন ৰেচিপি লৈ আহিছোঁ। ভেন্দিৰে বনোৱা এটা টেষ্টি ৰেচিপি। আহকচোন মই কেনেদৰে বনাওঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। এই ভাজিখন খাবলৈ খুব বেছি সোৱাদ লগা হয় আৰু মই এনেদৰে খাই খুব ভাল পাওঁ। এয়া হৈছে গছৰে ভেন্দি, এনেদৰে ছিঙি আনিছোঁ। এতিয়া ভেন্দিখিনি ধুই এনেদৰে কাটি লৈছোঁ। লগতে লৈছোঁ এয়া আলু আৰু এয়া লৈছোঁ মিহিকৈ কাটি ৰখা দুটা পিঁয়াজ। এতিয়া কেৰাহী এটা গৰম হ'বলৈ দিছোঁ, তাত মিঠাতেল দিছোঁ অকণমান। এতিয়া আলুখিনি ভালদৰে ভাজি ল'ম। আলুখিনি যদি ভেন্দিৰ লগত ভজা হয় ই ভালদৰে ভজা নাযায়, গতিকে মই ইয়াক বেলেগ বেলেগকৈ ভাজি ল'ম। এয়া দিছোঁ প্ৰয়োজন অনুসৰি নিমখ, লগতে দিছোঁ এয়া হালধি গুড়ি। এতিয়া এইখিনি ধুনীয়াকৈ ভাজি ল'ম। এয়া আলুখিনি ভালদৰে ভজা হৈ গ'ল। ইয়াক ৰাখি দিব পৰা হৈ গৈছে। মই ইয়াক কাঁহী এখনত এনেদৰে ৰাখি দিম। এতিয়া ৰৈ যোৱা তেলখিনিতে মই ভেন্দিখিনিও ভাজি ল'ম এনেদৰে। ভেন্দিখিনি খুব বেছি ভাজিব নালাগে। এয়া দিছোঁ নিমখ অকণমান। ইয়াত মই হালধি দিয়া নাই, কাৰণ আগতে হালধি দিয়াই আছে যিহেতু। এতিয়া ভালদৰে এইখিনি ভাজি ল'ম। এয়া মোৰ ভেন্দিখিনি ভজা হৈ গ'ল ভালদৰে। ইয়াক ৰাখি দিব পৰা হৈ গৈছে। মই সেইখন কাঁহীতে এনেদৰে ৰাখি দিছোঁ ভেন্দিখিনি। এয়া চাওক ধুনীয়াকৈ ভজা গৈছে আলু আৰু ভেন্দি। এতিয়া কেৰাহী এটাত তেল গৰম হ'বলৈ দিছোঁ, তাত পাঁচফোৰণ দিছোঁ, লগতে দিছোঁ এটা শুকান জলকীয়া। এয়া হৈছে মিহিকৈ কাটি ৰখা পিঁয়াজখিনি। এইখিনি ধুনীয়াকৈ ভাজি ল'ব লাগিব ৰঙচুৱা হোৱালৈকে। এয়া পিঁয়াজখিনি ভজা হৈ গ'ল। লগত দিছোঁ মই আদা নহৰু পিচি ৰখা পেষ্টখিনি। এইখিনিও ধুনীয়াকৈ ভাজি ল'ব লাগিব। এয়া দিছোঁ ৰঙা জলকীয়াৰ গুড়ি, জিৰা গুড়ি, গৰম মছলা, হালধি আৰু এয়া দিছোঁ ধনিয়া গুড়ি। এই মছলাখিনিও ধুনীয়াকৈ মই ভাজি ল'ম। এতিয়া অলপমান ইয়াতে মই পানী দিছোঁ, যাতে মছলা আৰু পিঁয়াজখিনি ধুনীয়াকৈ ভজা যায়। এয়া ভাজি ৰখা ভেন্দিখিনিও লগতে বহাই দিছোঁ। এইখিনি অলপ সময় ভাজিব লাগিব, যিহেতু আগতে ইয়াক ভাজি থোৱাই আছে, গতিকে বহুত বেছি ভাজিব নালাগে। এয়া প্ৰায় ভজা হৈয়ে গৈছে। ভেন্দিখিনি এনেদৰে ভাজিলে বহুত টাইম নালাগে। এনেদৰে ভেন্দি ভাজিলে খুব সোৱাদ লগা হয় আৰু মই প্ৰায় এনেদৰেই ভেন্দি ভাজি খাওঁ। এনেদৰে ভেন্দি ভাজিলে ভাতৰ লগত নাইবা ৰুটিৰ লগতো খাব পৰা যায়। ভিডিঅ'টো চাই যদি ভাল লাগিলে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে থকা বেল আইকনটো দবাই দিব, যাতে মই দিয়াৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে আগতীয়াকৈ পায়। আজিলৈ তেন্তে বাই বাই।